চাওক আপোনালোকে মই ধুনীয়াকৈ যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰোঁ। এইবিলাক চাওক কেনেকৈ সিহঁতে জুলি আছে, ফালিবলৈ চেষ্টা কৰি আছে, জুপিয়াই জুপিয়াই পূৰা উচলি আছে। চাওক সি মজা, নতুন নতুন খেলোনা আহিছে। হয় ফ্ৰেণ্ডছ, মই এতিয়া খেলোঁ চিলচাৰ গান মেলা। আজি প্ৰথমটো মোৰ নাইট ব্লগ হয়, ব্লগটো আপোনালোকক দেখাই দিম এতিয়া। আপোনালোকক যিমান পাৰোঁ মই দেখাবলৈ চেষ্টা কৰি আছোঁ। চাওক আপোনালোকে, মই কৈ গৈ আছোঁ আৰু আপোনালোকে চাই গৈ থাকক। ইপিনি এটা গলি পিনি গৈ আছোঁ মেলাৰ ভিতৰত। এইবিলাক চাওক, এখন হোটেল আছে ওচৰত, ডাঙৰ হোটেল আছে। এয়া ভিতৰৰ নাজাৰা এইটো হয়। ইয়াত ভইচ লগাই দিছোঁ কাৰণ হৈছে এইবিলাকত গান বজি আছে, সেইকাৰণে কপি আহিব বুলি এইবিলাক মিউট কৰি দিছোঁ। নহ'লে ভিডিঅ' বনোৱাৰ কোনো কাৰণ নাথাকে, সেইকাৰণে নিজৰ ভইচটো অকণমান লগাবলৈ চেষ্টা কৰিছোঁ। আৰু আপোনালোকে বেয়া নাপাব, মই ভালকৈ বনাব পৰা নাই, যিমান পাৰোঁ বনাবলৈ চেষ্টা কৰিছোঁ। আৰু আশা কৰিলোঁ কি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু শ্বেয়াৰ আৰু লাইক আৰু কমেণ্ট কৰে। কি ধুনীয়া, মেলা মেলা চিলচাৰ ডিজনীলেণ্ড 2022 মেলা। চাই চাই গৈ থাকক, মাজেদি গৈ থাকোঁ, আপোনালোকক দেখাই দেখাই গৈ থাকিম মই। চাওক, ৱাও, হেলিকপ্টাৰ, কি ধুনীয়া। আইচক্ৰীম খাবা নেকি কোনোবাই? আহক আহক, আইচক্ৰীম খুৱাই দিম। গাড়ী ঘূৰি আছে, কি ধুনীয়া, মজা মজা, ফাটাফাটি মজা। ও বাম্পাৰ বাম্পাৰ ধুনীয়া ধুনীয়া ছোৱালী আহিছে। এতিয়া অসমীয়া ছোৱালীহে নাই ইয়াত, বেছিভাগ বেংগলী, মণিপুৰী, নেপালী এইবিলাকহে আছে। অসমীয়া আছে বেছি নাই, থাকিব পাৰে 10-12 জনমান। বাহ, অসমীয়া গামোচা, হে পোৱালী গৰম। ঐ পোৱালীখিনি ক'ত গৈছ? হেই আহক আহক আহক, চাওঁ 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 ৰাস্তাটোতে। ৱাও, কি ধুনীয়াকৈ ঘূৰি আছে ধৰিছে। ৱাও, ফাটা ফাটি, ৱা, সৰু পোৱালি গাড়ী ঘূৰিছে, গাড়ী গাড়ী গাড়ী, আই বুম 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 বুম। ইয়াত কম দামত দি আছে যি বস্তু লাগে আপোনালোকে নিব পাৰে, চানগ্লাছ, সকলো ধৰণৰ টুপি কম দামত দি আছে। আৰু আপোনালোকে যদি নিব পাৰে, নিব বিচাৰে মানে নিব পাৰে ইয়াৰপৰা। শিলচৰ গান্ধী মেলা, ডিজনীলেণ্ড গান্ধী মেলা হয়। আৰু আপোনালোকে যদি ইয়াৰপৰা বস্তু নিব বিচাৰে তেনেহ'লে আহিব পাৰে। লোকেশ্যনটো হৈছে ষ্টেচনৰ সন্মুখতে, মানে ষ্টেচনৰ মানে পূবফালত হয়। আৰু আপোনালোকে যদি নিব বিচাৰে তেনেহ'লে নিব পাৰে। আহক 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 গান্ধী মেলা। কিমান আছে? মাৰ্চৰ 20 তাৰিখ মানে। চাওক কি কি আছে, বস্তু কি লাগিব, সকলো বস্তু আছে। উপভোগ কৰিব, আনন্দ উপভোগ কৰিব বিচাৰে, মটকা কুঁৱাও আছে, আৰু সকলো আছে। যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিছোঁ, কিন্তু কপিৰাইট আহি যায় ভিডিঅ'বিলাকত, যিকোনো সেইকাৰণে মানে গান বুজি আছে, সেইকাৰণে কপিৰাইট আহি যাব বুলি মই মানে বন্ধ কৰি ৰাখি দিছোঁ, 40 টকা 40 টকা মিউট কৰি ৰাখিছোঁ মানে সেইবিলাক ভলিউমবিলাক। এইখনে মোৰ অনলি মানে মাইকটো অপেন কৰিছোঁ। এণ্ট্ৰি ফিজ আছে 40 টকা। চাওক ধুনীয়া ছোৱালী কৈ যাওঁ। এই কৰোণাৰ কাৰণে দুবছৰ বন্ধ হৈ আছিল, মাস্কো নাই, একো নাই। এয়া ষ্টাৰ্ট হোৱা মাস্ক অনলি নালাগে, 6 দিন হৈছে।
দুবছর পাছত এই অনুষ্ঠিত হয়েছে শিলচর গান্ধী মেলা 2022 30 টাকা 50 টাকা চাওক আপনাদেরকে জিমান পারে চাও চাও মই সকলো দেখাইছো মেলা বহুত সস্তায় মানে 30 কব যে আছে মজা খারো খারমনি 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 টুপি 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 Hi friends, I have a wholesale to cancel yourself. I'm going to start a vlog video on a soak. Come on, Zamoza Motkaqua, so that's a ego. I do Motkaqua, the high socoman about a Motkaqua talk man as a to the high demeter. Tan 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 tan. Ehi desa. এই তো মত কাকুয়া এন্টিভিরাস 40 টাকা আর এখন সাজুল হ্যাঁ জুলি আছে ওয়াও জুল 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 না জুল না টাক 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 জুল না জুল না জুল না মজা মজা জুল না সরি কি বাবা আইসক্রিম আইসক্রিম দুর্গা আইসক্রিম আহক আহক আইসক্রিম খাওক বা ও কোনে বিচার পুলিচ হবলৈ আহক এইম কৰক এইম কৰক তেতো কোনোবাই ল'ব নেকি এইবিলাক বস্তু ল'ব নেকি আহক কম দামত দি আছে এইবিলাক ফ্লাৱাৰ এইবিলাক কাপ প্লেট দি আছে যোৰা 30-40 টকা কৰি দি আছে মানে যোৰা নহয় আৰু এক চাৰিটা চাৰিটা ছয়টা কৰি মানে দি আছে কম দামত দিছে এখন ট্ৰেইন আছে ট্ৰেইনৰ এণ্ট্ৰি ফিজ 40 টকা হয় মানে কিমান 10 মিনিটমান ঘূৰায় 40 টকা কৰি লৈ আছে কিমানতে ইয়াত আৰু কিবা কিবি আছে দেখাও আপোনালোকে চাই যাওঁ আৰু প্লিজ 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 মোৰ ভিডিঅ'টো যদি আপোনালোকে চাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কিয়নো মই নিউ হয় আৰু আপোনালোকে মোক যদি ছাপোৰ্ট কৰে মই আপোনালোকক ছাপোৰ্ট কৰিম এইবিলাক আছে কম দামৰ আছে এৰা খিলনা আছে বেলুন আছে কম দামতে আচাৰ এইবিলাক দি আছে কম দামত দিছে সকলো কম দামতে দি আছে এইবিলাক বহুত কম দামতে পোৱা যায় বেলেগ ঠাইত দেখিছোঁ বহুত বেছি দাম আছে ইয়াত কিন্তু বহুত কম দাম আছে আণ্টি যাওক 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 জলদি যাওক জলদি যাওক জলদি যাওক ৰাস্তাটো দিয়ক মই যাওঁ চাওঁ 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 চাইডটো দিয়ক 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 যাওঁ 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 ভিডিওটো ইয়াতে সামৰিলোঁ বাই